মাজত মাত্ৰ এটা দিন শনিবাৰে বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা মৃন্ময় মূৰ্তিৰ শেষ পৰখ দিয়াত ব্যস্ত মৃৎশিল্পী বিশ্বখনিকৰ বিশ্বকৰ্মা পূজালৈ মাজত মাত্ৰ এটা দিন মহানগৰীৰ সমান্তৰালভাৱে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া বিশ্বকৰ্মা পূজাৰ প্ৰস্তুতি চলিছে মৃন্ময় শিল্পীসকলৰ মাজত দেখিবলৈ পোৱা গৈছে সীমাহীন ব্যস্ততা বিশ্বকৰ্মা পূজাত মূল্যবৃদ্ধিৰ প্ৰভাৱ এয়া গুৱাহাটীৰ পাণবজাৰৰ দৃশ্য মৃন্ময় শিল্পীসকল ব্যস্ত বাবা বিশ্বকৰ্মাৰ মূৰ্তিত অন্তিম পৰখ দিয়াত কিন্তু পূৰ্বৰ দৰে নাই গ্ৰাহকৰ ভিৰ কথা যে এতিয়াও বজাৰতো তেনেকুৱা লগা নাই আগৰ যেনেকুৱা আগৰ পৰাও বুকিং হৈছিল এইবাৰ তেনেকুৱা এতিয়ালৈকে হোৱা নাই দুজন এজনকৈ আহি আছে কৰি আছে নি আছে এতিয়াও ধৰিব পৰা নাই বজাৰ কি হ'ব মই বেছি কৰা নাই মই নিজে মাত্ৰ 20টা মূৰ্তি বনাইছোঁ কাৰণ মোৰ মানুহ নাই নাই তাৰ লকডাউনৰ পৰা মানে বন্ধৰ নিচিনা হৈছে আৰু আনহাতে বিশ্বকৰ্মাৰ মূৰ্তি ক্ৰয় কৰিবলৈ আহি গ্ৰাহকেও ক'লে পূৰ্বৰ তুলনাত বৃদ্ধি পাইছে দাম মই পল্টন বজাৰ হোটেল ডেফোডিলছ আয়া হ্যাঁ ऐसा देखने के लिए आया है अभी अभी देख रहा है मार्केट भरी कर रहा है हाँ बस हाँ खरीदना आया है मगर बहुत दाम जो बोल रहे हैं बहुत महंगा लग रहा है अभी 2200-2800 ऐसा दाम बोल रहे हैं इफाले বিশ্বনাথৰ তাৰকনাথ শিল্পালয়তো ব্যস্ত মৃৎশিল্পী কোভিড সৃষ্টি দুটা বছৰৰ পাছত আহাৰ ডেঙনি দেখা পাইছে মৃন্ময় শিল্পীসকলে বিক্ৰী হৈ আছে আমাৰ 100-150 মূৰ্তি বনোৱা হৈছে আৰু এশমান এতিয়ালৈকে আমাৰ বুকিং হৈছে আৰু কিছুমান বাকী আছে এতিয়া য'ত ত'ৰ কাম চলি আছে লাষ্ট পৰ্যায়ৰ আৰু আপোনালোকৰ এই মূৰ্তিসমূহ বিশ্বনাথতে হয়নে বাহিৰলৈও যায় বিশ্বনাথতে বাগান চাইডত অলপ যায় মোনাবাৰী বৰগাং আৰু পূবতকৈ দাম বাঢ়িছে নেকি অলপ বাঢ়িছে সেইকাৰণে বস্তু কানি দাম বাঢ়োৱাৰ পাছত কোৱাৰ পাছত মানে অলপ ৰিকুৱেষ্ট ৰাখিছে কাষ্টমাৰে অলপ বাঢ়িছে আপোনালোকে কিমানৰ পৰা কিমান টকালৈকে মূৰ্তি আমাৰ ইয়াত 500 টকাৰ পৰা 8000 টকালৈকে আছে মূৰ্তি তলত 500 টকা ওপৰত 8000 টকালৈকে আছে এনেদৰে শনিবাৰে দেশৰ লগতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত কৰা হ'ব বাবা বিশ্বকৰ্মাৰ পূজা বিশ্বকৰ্মা পূজাৰ বাবে এতিয়া চলিছে পূৰ্ণ প্ৰস্তুতি ব্যুৰো ৰিপৰ্ট অসম লাইভ 24